নীলাচলৰ বুকুত উখল মাখল পৰিৱেশে বিৰাজ কৰিব বাইছ তাৰিখৰ পৰা ছাব্বিছ জুনলৈকে কিয়নো অম্বুবাচী মেলা অনুষ্ঠিত হ'ব আৰু সমান্তৰালভাৱে লক্ষ লক্ষ ভক্তই ভিৰ কৰাৰ বাবে সকলো ধৰণৰ পৰা চৰকাৰ প্ৰশাসনে সাজু হৈছে তাৰ বিপৰীতে যি চোৱা যায় গুৱাহাটী মহানগৰীৰ সন্ধ্যাচল পাহাৰত থকা বৈশিষ্ট আশ্ৰম দেৱালীও কিন্তু তেখেতসকলে প্ৰস্তুতি তুংগত কৰিছে কাৰণ ইয়াতেও লক্ষ লক্ষ ভক্তই ইয়াতে সমাগত হয় প্ৰত্যেক বছৰে বিশেষকৈ যি নীলাচলৰ বুকু আছে নীলাচলৰ বুকু তেখেতসকলে প্ৰাৰ্থনা কৰাৰ পিছত যি এই মন্দিৰ চোৱা আছে বশিষ্ঠাশ্ৰম দেৱালয়ত গা ধুবলৈ বা স্নান কৰিবলৈ ভক্ত আহে আৰু তাৰে পূৰ্বে যি চোৱা যায় বশিষ্ঠ আশ্ৰম দেৱালয় সাজু হৈ উঠিছে বিশেষকৈ সেই সময়ছোৱাত প্ৰবৃত্তি আৰু নিবৃত্তিৰ সময়ছোৱালৈকে যি চোৱা যায় বৈশিষ্ট আশ্ৰম দেৱালয় দুৰ্গা মন্দিৰ আৰু সমান্তৰালভাৱে গণেশ মন্দিৰ বন্ধ থাকিব তাৰ বাহিৰে কিন্তু দেৱালয় খোলা থাকিব বুলি ইয়াৰে যি পুৰোহিত আছে মূল পুৰোহিত জনাইছে আৰু আমাৰ সৈতে মূল পুৰোহিতগৰাকী আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম বেছিদিন নাই মাজত আৰু তিনিটা দিন আছে কি ধৰণে সাজু হৈছে আপোনালোকে হয় অনি বাৰৰ নিচিনা এইবাৰ আমাৰ বশিষ্ঠ দেৱালয় অম্বুবাচী মেলা উদ্দেশ্যে সম্পূৰ্ণ সাজু আমাৰ চৰকাৰৰ ফালৰ পৰা প্ৰশাসনৰ পৰা আমাৰ তেওঁলোকক থকাৰ সুবিধা বা পানীৰ সুবিধা লেট্ৰিনৰ সুবিধা গোটেইখিনি কৰি দিব বাইছ বাইছ তাৰিখে ৰাতিপুৱা আঠ বাজি পঁয়ত্ৰিছ মিনিট একশ বিয়াল্লিছ ছেকেণ্ডত অম্বুবাচী প্ৰবৃত্তি হ'ব তেতিয়া আমাৰ মন্দিৰ বন্ধ থাকিব আৰু ছাব্বিছ পঁচিছ তাৰিখ ৰাতি কম বেছি নিবৃত্তি হ'ব তেতিয়া যদিও পঁচিছ তাৰিখে বাৰু আমি ছাব্বিছ তাৰিখে মন্দিৰ খুলিম গতিকে এইকেইদিনত ভক্তৰ যথেষ্ট ভিৰ হয় আৰু তেওঁলোকে ভাণ্ডাৰৰ কাৰণে ব্যৱস্থা কৰা হৈছে বহুত ভক্তই ভাণ্ডাৰৰ নিজে নিজে কিছুমানে তেওঁলোকে ব্যৱস্থা কৰি যোৱাবাৰো কৰিছিলে এইবাৰো তেওঁলোকে সুধিব আহি আছে যে কেনেকুৱা কেনেকুৱা কি কৰা যাব আমি বোলো আপোনালোকে যেনেকুৱা সুবিধা আগৰ নিচিনা তেনেকুৱাই কৰিব আমি গোটেইবিলাক তেওঁলোকে নিজে আহি ভাণ্ডাৰৰ ব্যৱস্থা কৰিব কিমান দৰ্শক আহিব বুলি ভাবিছে যোৱাবাৰ ভক্ত কিমান আহিছিলে যোৱা যোৱাবাৰতো আমাৰ এক লাখৰ ওপৰত আছিল এইবাৰো তেনেকুৱা আমাৰ এক লাখৰ ওপৰতে হ'ব কাৰণ কামাখ্যাত যিবিলাক ভক্ত আহিব তেওঁলোকে এবাৰ বৈশিষ্টক আহিব বৈশিষ্ট দৰ্শন কৰি ইয়াত গা ধুই প্ৰত্যেকেই বাবাক দৰ্শন কৰি তেওঁলোকে ইয়াৰ পৰা যায় আপোনালোকে কাৰ কাৰ ইতিমধ্যে বৈঠকত গৈছে আমাক ডি চি অফিচৰ পৰা আমাক মাতিছিলে বা এ ডি চি মাতিছে এ ডি চি মাতিছিলে আমাক মাতি সুবিধা কেনেকুৱা কেনেকুৱা কি হ'ব আমাক তেনেকুৱা সুধিছিলে আমি গোটেইখিনি কৈছোঁ আমাক প্ৰশাসনৰ ফালৰ পৰা যি যি সুবিধা লাগে ধৰক আমাক এটা পেণ্ডেল এটা লাগিব ডাঙৰ পেণ্ডেল জবাৰো দিছিলে পেণ্ডেলটোৰ ব্যৱস্থা কৰি দিব বাথৰুমৰ ব্যৱস্থা কৰি দিব লাইটৰ ব্যৱস্থা কৰিব পানীৰ ব্যৱস্থা কৰি দিব মেডিকেলৰ ফালৰ পৰা কাৰোবাৰ কিবা অসুখ বিসুখ হ'ব পাৰে তেনেকুৱাকৈ মেডিকেলৰ ব্যৱস্থা কৰিব গোটেইখিনি সুবিধা কৰি দিয়াৰ কাৰণে তেওঁলোকে আশ চা দিছে মন্ত্ৰীৰ লগতো বৈঠক হৈছিলে মন্ত্ৰীৰ লগত আমাৰ হোৱা নাই কিন্তু কামাখ্যাত তেওঁলোকে জয়ন্ত মল্ল যিহেতুকে তেওঁৰ লগত গোটেইখিনি আলোচনা হৈছে প্ৰকাৰ তেখেতসকল সাজু হৈছে আৰু সমান্তৰালভাৱে উল্লেখ কৰিছোঁ যে এক লক্ষতকৈ অধিক তেখেতসকলে ভক্ত আহিব বুলি উল্লেখ কৰিছে আৰু সকলো ভক্তক তেখেতসকলে ইয়াতে আদৰি ল'ব আদৰি তেখেতসকলে যিধৰণৰ খোৱা খাদ্যৰ পৰা আদি কৰি সকলোৱে ইয়াতে ভাণ্ডাৰা থাকিব সকলো ধৰণৰ ব্যৱস্থা থাকিব বুলি উল্লেখ কৰিছে আৰু যদি তেখেতৰ পৰা আৰু দুটা কথা জানিবলৈ চেষ্টা কৰিম যে সন্ধ্যাচলৰ বুকুলৈকে তাত পৰিদৰ্শন কৰাৰ পিছত ইয়াত আহিবলগীয়া কিবা এটা নিয়ম আছিল নেকি নিয়ম নাই কিন্তু মাক যেতিয়া কাম নৰ্থ ইষ্ট আৰু উত্তৰ পূৰ্বাঞ্চল বুলি ক'লে কামাখ্যা কামাখ্যাক দৰ্শন কৰাৰ কাৰণে বহুত ভক্তপ্ৰাণ ৰাইজ বাহিৰৰ পৰাও আহে গোটেই ভাৰতবৰ্ষৰ বাহিৰৰ পৰাও আহে আহি তেওঁলোকে যিহেতুকে কামাখ্যা দৰ্শন কামাখ্যাৰ দৰ্শন হোৱাৰ পিছতে বশিষ্ঠ ৰামৰ গুৰু বশিষ্ঠ মহামণি তেওঁক দৰ্শন কৰাৰ কাৰণে ভক্তসকলে ইয়ালৈ আহে কিবা এটা যিহেতুকে ইয়াত বৈশিষ্ট্য গংগা বৈশিষ্টমুণি আবাসন কৰি গংগা লৈ আহিছিলে সন্ধ্যাচল পৰ্বতৰ পৰা সেই সন্ধ্যাচল পৰ্বত সৌন্দৰ্যৰ কাৰণে তাত যিটো গংগা নামি আহিছে সেই গংগা স্নান কৰি বহুত পুণ্যপ্ৰাপ্তি হয় গতিকে সেই পুণ্যপ্ৰাপ্তিৰ কাৰণে তেওঁলোকে যিহেতুকে ভক্তসকলে নিজৰ মাৰ কামাখ্যাক দৰ্শন কৰি তেওঁ নিজৰ নিজৰ মনৰ বাঞ্ছা পূৰ্ণ কৰাৰ কাৰণে আহে ইয়াতো তেওঁলোকে বৈশিষ্ট সাধনা কৰা পীঠ গতিকে সাধনা কৰি গতিকে তাত তেওঁ পাইছিল গতিকে ইয়াতো তেওঁ স্নান কৰি বাবাক বশিষ্ঠক দৰ্শন কৰি তেওঁলোকে কামাখ্যা মাক দৰ্শন কৰে মাহত্ব থাকে সেই মাহত্বৰ কথা ক'লে যে সন্ধ্যা ললিতা কান্তাৰ সংগমস্থলী গংগাৰ এক প্ৰকাৰ তেখেতসকলে গংগা বুলি মানে এই অঞ্চলত আৰু সেই সন্ধ্যাসলৰ বুকুৰ পৰা অহা গংগা নৈত এবাৰ স্নান কৰিবলৈ সকলো ভক্তই ভিৰ কৰে আৰু ইয়াতে স্নান কৰাৰ পিছতে বৈশিষ্ট অস্থান দলত প্ৰৱেশ কৰি তেখেতসকলে পূজা পাঠখিনি কৰা পৰিলক্ষিত হৈছে অৰ্থাৎ নীলাচলৰ সমান্তৰালভাৱে যদি চোৱা যায় সন্ধ্যাচলৰ বুকুটো এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিব বাইছ তাৰিখৰ পৰা ছাব্বিছ তাৰিখলৈকে বাইছ তাৰিখে প্ৰবৃত্তি আৰম্ভ হ'ব আঠ বাজি পঁয়ত্ৰিছ মিনিটত আৰু নিবৃত্তি হ'ব পঁচিছ তাৰিখে নিশাৰ ভাগতে কিন্তু ছাব্বিছ তাৰিখৰ পৰা সকলো ভক্তৰ বাবে দুৱাৰ মুকলি কৰি দিয়া হ'ব আৰু তাতে স্নান কৰিলিতা কাণ তাৰ সংগমস্থলী বিশেষকৈ বশিষ্ঠ তেখেতসকলে সংগম গা গা ধুই পিনে বা তেখেতসকলে স্নান কৰি ভিতৰৰ ভাগত প্ৰৱেশ কৰিব পাৰিব অৰ্থাৎ এতিয়া নীলাচলৰ সমান্তৰালভাৱে সন্ধিয়াচলৰ বুকু সাজু হৈ উঠিছে আৰু সন্ধিয়াচলতো এতিয়া এনেদৰে ভক্তক আদৰিবৰ বাবে বিশেষভাৱে প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে